So yeah, hello everyone. 29 মে পেপাৰখনত যোনখন আজিৰ পেপাৰ হয় ইয়াত কি ইম্পৰ্টেণ্ট হয় আমি এইখিনি চাম হেডলাইনখিনি অকণ মই ডিছকাছ কৰিম ডিটেইলছ নাযাওঁ চ' ফাৰ্ষ্ট অফ অল 28 মে ডেটটোৱে হিষ্ট্ৰীৰ কাৰণে আমাৰ ইম্পৰ্টেণ্ট হয় কাৰণ আমাৰ ইণ্ডিয়াত নতুন ফৰ দি ফাৰ্ষ্ট টাইম ক'ব পাৰে এইটো মেড ইন ইণ্ডিয়া হয় ফুল্লি পাৰ্লিয়ামেণ্টটো চ' নতুনকৈ পাৰ্লিয়ামেণ্ট আমাৰ বনাইছে 28 মে'ত আমাৰ ইনগ্ৰেট হৈছে চ' সেইটো এটা নিজে এটা হিষ্ট্ৰী হয় ইয়াত চেংগলটো ইম্পৰ্টেণ্ট হয় চেংগল কি হয় বহুত নিউজতো এতিয়া চলি আছে চ' এইটো আৰ্টিকল চাব নিউ পাৰ্লিয়ামেণ্ট বিলিং উইল বিকাম বেচিছ ফৰ ক্ৰিয়েশ্যন অফ এ নিউ ইণ্ডিয়া এইটো পঢ়িব কেৰি ফৰৱাৰ্ড হৈছে এইটো নিউ পাৰ্লিয়ামেণ্ট বিলিং এইটো চাব সেইখিনি তাৰপিছত Savarkar's sacrifice courage inspire all even today. A person in news type মানে এইটো সেইটো কেটেগৰীত পৰে নিউজটো কিন্তু চাব সাভাৰকাৰ কোন হয় ঠিক আছে তেখেতৰ কণ্ট্ৰিবিউশ্যন কি অলপ জনাটো ইম্পৰ্টেণ্ট হয় তেখেতৰ ওপৰত এইটো আমাৰ APSC কাৰণে ইম্পৰ্টেণ্ট হয় Once out of print, how rare 19th century Assamese journals are going online now. So yeah, সেইটো APSC কাৰণে ইম্পৰ্টেণ্ট বুলিতো মই ক'ব নাযাওঁ but might ask this type of questions, okay? But less possibilities আছে cross stuffing of army officers to IF এইটো জাষ্ট ৰিড কৰিব কৈছোঁ কাৰণ কিয় জাষ্ট এনে জানি থওক ইমান ভিতৰত সোমাব নালাগে ষ্টিল নিউট্ৰিশ্যন ইন এ ৱাৰ্মাৰ ৱল চ' এই এডিটৰিয়েলটো চাব কি কৈছে কি নাই এগ্ৰিকালচাৰ হয় The new parliament will give new energy and new strength to the world's largest democracy. কোনে লিখিছে প্ৰাইম মিনিষ্টাৰে লিখিছে চ' ইউ হেভ টু ৰিড অ'কে আৰু অপশ্যনছে নেপঢ়িবই লাগিব টাৰ্কি নতুন প্ৰেচিডেণ্ট কোন হৈ গ'ল সেইটো জাষ্ট এটা মনত ৰাখিলেই হ'ল টাইপ আৰ্ডোগান অ'কে টাইপ আৰ্ডোগান চ' সেইটো হৈ গ'ল সেইটো ইম্পৰ্টেণ্ট হয় চায়েন্স এণ্ড টেকত হিষ্ট্ৰী নাভ আহিছে লঞ্চ হোৱাই ৰিজনেল নেভিগেশ্যন চিষ্টেম মেটাৰ্ছ চ' এই নেভিগেশ্যন আইচি এইটো কি হয় ছেটেলাইটটো কি নাই এইখিনি চাব ইয়াত চিম্বলিজিম অফ দি চেংগল এইটো চাব হিষ্ট্ৰীটো চাব তামিলনাডুৰ লগত লিংক আছে 75 ৰুপি কইন আনভেইল কৰিছে ৰিচেণ্টলি চ' ইয়াৰ কি কেনেকৈ আমি স্পেণ্ড কৰিম কি ইম্পেক্ট কৰিব চ' তেনেকুৱা ইমান খাজ নহয় আৰু জানিলেই হ'ল এই 75 কইনটো বনাওঁতে ইয়াত কি আছে এনেকুৱা ধৰণৰ মেটেৰিয়েলবোৰ কিন্তু অলপ চাব দেই ইয়াত কি ফেচ আছে অলপ এনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ আহিব কিন্তু মানে এনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰহে আহে সাধাৰণতে কইনছৰ ওপৰত আৰু এইটো মডেল প্ৰিজেন্স এক যোৱাকালি পেপাৰতে আহিছে UPSCত চ' এইটো চাব হয় কি লটো We are hoping to launch a big pipeline of project in energy and climate এইটো ডেনমাৰ্ক এম্বেচেডৰ যোন হয় আমাৰ ইণ্ডিয়াৰ লগত মানে যোন ইণ্ডিয়াক কৈছে যে এনেকুৱা কৰিব পাৰে চ' ইয়াৰ ওপৰত চাব কি হ'ব কি নাই এইটো ডিজিটেল ইণ্ডিয়া বিল হৈ আছে এতিয়া অতি সোনকালে বনিব এইটোৰ ওপৰত আপডেট ৰাখিব এতিয়া কোনখিনি পাইছে এই ষ্টেজটো ক'ত নাই চ' সেইটো চাব আৰু স্পৰ্টছটোতো নহ'লে চ' আজি পেপাৰখনত এইখিনি আছিলে যদি ভিডিঅ'টো হেল্পফুল লাগিলে আপোনালোকে নিজে পঢ়িব লাগিব ইভেন মই জাষ্ট কৈ দিছোঁ ইভেন মানে মোৰো অলপ ডিপ এনালাইজ কৰিব বাকী আছে পেপাৰখন কিন্তু মই জাষ্ট এনে কৈ দিছোঁ সেইখিনি আজি আছিলে পেপাৰখনত যদি আপোনালোকৰ হেল্পফুল লাগিলে লাইক এটা কৰি দিব থেংক ইউ